হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ দৰঙীয়া প্ৰাঞ্জীত অলফামী টিপছলৈ। মই আজি এটা বিশেষ কাৰণত ভিডিঅ' এটা বনাব ওলাইছোঁ। বহুত দিন মই ভিডিঅ' বনাব পৰা নাছিলোঁ ফ্ৰেণ্ডছসকল, বেয়া নাপাব আপোনালোকে। মানে বিশেষ কিছুমান অসুবিধাৰ কাৰণে মই ভিডিঅ' বনাব পৰা নাই। লগতে মই এই ফাৰ্মৰ এই কিছু কামৰ লগত জড়িত হৈ আছিলোঁ। কিছু ফাৰ্মৰ কামো কৰিলোঁ অলপ বায়' ছিকিউৰিটিৰ কাৰণে। এই ফ্ৰেণ্ডছসকলে গমেই পাইছে, আজিকালি মোবাইল ফেচবুক যিয়ে নহওক খুলিলে এটাই কথা, বেমাৰ বেমাৰ বেমাৰ। সকলোৱে ফোন কৰে, কিছুমান ফাৰ্মাৰে ফোন কৰে, দাদা মোৰ এনেকুৱা গাহৰি বেমাৰ হৈছে, কি খুৱাব লাগিব, দাদা মোৰ জ্বৰ হৈছে, এনেকুৱা বহুতৰ পৰা কমেণ্ট আহে, ফোন কৰে বহুতে। মানে গাহৰি গৰমৰ দিনত বিশেষকৈ বেমাৰবিলাকে দেখা দিয়ে। ঠাণ্ডা দিনত গাহৰি কোনো প্ৰব্লেম নাই, ঠাণ্ডাত কোনো, কিন্তু গাহৰি গৰমত গৰম সহ্য কৰিব নোৱাৰে গাহৰি। সেইবাবে গৰমত দিনত গাহৰিক যিমান পাৰে মানে পূৰা মেইনটেনেঞ্চত ৰাখিব লাগে, যাতে গাহৰিয়ে কোনো ধৰণৰ ষ্ট্ৰেছ নাপায়, তেনেকৈ ৰাখিব লাগে। লগতে এতিয়া যিহেতুকে আফ্ৰিকান চোৱাইন ফেভাৰ যিটো বেমাৰ, সেইটো মই নাজানো আফ্ৰিকান চোৱাইন ফেভাৰ নে কি হয় সেইটো নাজানো বাৰু, কিন্তু বহুতৰ গাহৰি মৰিছে। মোৰ কিছু কিছু মোৰ লগৰ বা বন্ধুৰ ফাৰ্মতো এইটো বেমাৰ লাগিছে বুলি কৈছে, তেওঁলোকৰ গাহৰি মৰা বুলি শুনিছোঁ। এতিয়া মই ভিডিঅ'লৈ আগবাঢ়িছোঁ। এয়া মই ফাৰ্মত হেৰি কৰিছোঁ, গেট দি দিছোঁ যাতে কোনো বাহিৰা মানুহ সোমাব নোৱাৰে। লগতে কুকুৰ, মেকুৰী, ছাগলী, গৰু ছাগলী সোমাব নোৱাৰাকৈ এনেকৈ মই চাৰিও চাইডে বাউণ্ডেৰী দি দিছোঁ, টিঙৰ বেৰা দি দিছোঁ। বন্ধুসকলে দেখা পাইছে, ব'লকচোন মই দেখুৱাইছোঁ মোৰ গাহৰিবিলাক, লগতে গাহৰি গঁৰাল মানে কেনেকৈ চাফা কৰি ৰাখিছোঁ সেইটো দেখুৱাম আপোনালোকক। আপোনালোকে এইকেইটা দিন কি কৰিব, গাহৰি ফাৰ্মখন পাৰিলে দিনত তিনিবাৰ চাৰিবাৰকৈ ক্লিন কৰিব, পানী মাৰি থাকিব যাতে গাহৰিয়ে গৰম নাপায়। গাহৰি আৰু এটা কাম কৰিব, আপোনালোকে গাহৰি গাত পানী নামাৰিব, গৰমত আপোনালোকে গাহৰি পকাখনত পানী মাৰি দিব, ধুনীয়া ঠাণ্ডা হৈ থাকিব আৰু গাহৰিয়ে থাকি ভাল পাব। আপোনালোকে গাহৰি গাত দুবাৰ তিনিবাৰকৈ পানী নামাৰিব, এবাৰেই মাৰিব, ৰাতিপুৱা ভাগত মাৰিব এবাৰ। তাৰপিছত আপোনালোকে দিনত যি ৱালত মাৰি দিব, আৰু যদি ৱাল নাই, আপোনালোকে যদি বাঁহৰে নিৰ্মাণ কৰিছে তেতিয়াহ'লে ফ্ল'ৰত আপোনালোকে পানী মাৰি থাকিব, দিনত তিনিবাৰ চাৰিবাৰ পানী মাৰিব যাতে গাহৰিয়ে গৰম নাপায়, শুই ভাল পায়, ঠাণ্ডা হৈ থকা পক্ষীখন, তেনেকুৱাকৈ আপোনালোকে ৰাখিব। এয়া চাওক, মই এতিয়া মই দানা দিলোঁ, ইহঁতক দানা দি উঠিলোঁ। এতিয়া টাইম হৈছে আপোনাৰ 6টা বাজিব, মই 5টা বজাত দানা দিওঁ। দানা দি মই দানা দিয়া আগত চাফা তাফা কৰি কিনে দানা দিওঁ। চাওক কি সুন্দৰ চাফা হৈ আছে, খাই কিনে শুই আছে গাহৰি। এই ডাঙৰ মাই পূৰা শুই আছে, একদম নুঠে আৰু, একদম পূৰা ক্লিন। চাওক এনেকৈ আপোনালোকে পূৰা ক্লিন কৰি ৰাখিব, আপোনালোকে দানা দিয়াৰ আগত একবাৰ চাফা কৰি ল'ব ধুনীয়াকৈ। চাওক সুন্দৰ পূৰা ক্লিন হৈ আছে, শুই আছে, পূৰা শুই আছে। তাতে এজনী আছে, এনেকৈ আপোনালোকে গৰমৰ দিনত যাতে ভালদৰে ভালকৈ চাফা কৰি থাকে, চাফা কৰি ফাৰ্মখন পূৰা চাফা ক্লিন কৰি ৰাখে, যাতে ধৰ মাখি, বিশেষকৈ মাখি প্ৰৱেশ কৰিব দিব নালাগে ফাৰ্মত। মানে মাখিৰ পৰা বিভিন্ন ধৰণৰ বীজাণু আহিব পাৰে, সেইবাবে আপোনালোকে গৰমৰ দিনকে পাৰিলে ফাৰ্মত লাগিয়ে থাকিব লাগে, যিহেতুকে এতিয়া বেমাৰ, এতিয়া গৰমৰ দিনত বেমাৰ আজাৰ বেছি, এতিয়া বেমাৰ আজাৰ যিহেতুকে আহি আছে, সেইবাবে আপোনালোকে ফাৰ্মত লাগিয়ে থাকিব লাগে, যাতে ধৰ চৰাই চিৰিকটি আহিব ন আহি। মই ফাৰ্মতে লাগি আছোঁ, কাৰণ মই ধৰ বায়ু ছিকিউৰিটি হিচাপত মই দিছোঁ, চাৰিও চাইডে টিং চিং দিছোঁ, টিং আছে, একো সোমাব নোৱাৰে, গৰু ছাগলী সোমাব নোৱাৰে বাৰু, হ'লেও মানে মোৰ ছাইডত নেট দিয়া নাহিব, মই ফাৰ্মতে লাগি থাকোঁ যাতে ধৰ চৰাই তৰাই আহিব নোৱাৰে। সেনেকৈ কি হয় নাজানো, ভগৱানে কি কৰে নাজানো, যিখিনি মই কৰিব লগাখিনি, মোৰ কামখিনি মই কৰি আছোঁ। ৰেগুলাৰ মই ধৰ পটাছ, ব্লিচিং পাউডাৰ, ৰাতিপুৱা ভাগত মই মলমূত্ৰখিনি চাফা কৰি কিনে ব্লিচিং পাউডাৰ আৰু আপোনাৰ পটাছেৰে গা পা ধুৱাই দিওঁ, ধুনীয়াকৈ পটাছেৰে গা ধুৱাই দিওঁ আৰু ব্লিচিং পাউডাৰে পকীখন ধুনীয়াকৈ পানী মাৰি দিওঁ।
আপোনালোকে কৰিব, সেইখিনি কাম কৰিব। গৰমৰ দিনত এলাহ নকৰিব, আপোনালোকে ফাৰ্মখন পূৰা চাফ চিকুণ কৰি ৰাখিব। ৰেগুলাৰ আপোনালোকে পটাছ ইউজ কৰিব, পটাছেৰে গা পা ধুৱাই দিব গাহৰিক ধুনীয়াকৈ। ব্লিচিং পাউডাৰ মাৰিব, চাৰিও চাইডে মাৰিব, চূণ তুন মাৰিব পাৰিলে, পাৰিলে চাৰিও চাইডে চূণ তুন মাৰিব, ধুনীয়াকৈ ক্লিন কৰি ৰাখিব, পাৰিলে ধোৱা দিব। এয়া মই জগা দিছিলোঁ, নুমাই গৈছে বাৰু, অলপ পিছত আকৌ দি দিম, লগাই দিম। এনেকৈ ফাৰ্মত আপোনালোকে পাৰিলে সন্ধিয়া টাইমত ধোৱা দিয়াৰ ব্যৱস্থা কৰিব। এয়া নতুনকৈ মই টিং লগাইছোঁ যাতে মানুহ চানুহ আহিব নোৱাৰে, এনেকৈ টিং লগাই দিছোঁ যাতে চৰাই তৰাই আহিব নোৱাৰে, মুৰ্গী চুৰ্গী একো আহিব নোৱাৰে, তেনেকৈ টিং লগাই দিছোঁ। এইফালেও আছে এনেকৈ, ইয়াতে এইটোত পটাছ পটাছ দিনৰ ভগাত এইটোত পটাছ দি দিওঁ। ধৰ ফাৰ্মত যদি কোনোবা আহে তেতিয়াহ'লে ধৰ মই যোনে নহওক বেলেগ বাহিৰা মানুহটো মই আহিব দিয়ে নাই বাৰু, কাকো আহিব দিয়ে নাই মোক বাদে, মোৰ ঘৰৰ ফেমিলি আৰু মোক বাদে। যদি ময়ো আহোঁ তেতিয়াহ'লে এতিয়া পটাচত এটা পটাচ পানী থৈ দিওঁ, ইয়াতে ভৰিখন তিয়াই কিনে। মানে কি হয়, আমিতো বাহিৰত ধৰ হ'ল বাহিৰত যদি আমি যাওঁ বা এনেকৈ অ'ত ত'ত ঘূৰি আমি ধৰ অ'ত ত'ত গ'লে ভৰিত বিভিন্ন ধৰণৰ চেণ্ডেলত বীজাণু লাগি আহিব পাৰে, সেইবাবে পটাচটো ৰাখিব লাগে আপোনালোকে, যাতে ধৰ ভৰিখন তিয়াই গ'লে যেতিয়া ভৰিত যদি বীজাণু লাগি থাকে ভৰি চেণ্ডেলত তেতিয়াহ'লে বীজাণুটো মৰি যায়। পটাচ পানী আপোনালোকে ৰাখিব এইকেইটা দিন, যিমান পাৰে ছেফলি ৰাখিব গাহৰি, আৰু লগতে গাহৰি বেছি গৰম পাব নিদিব। পাৰিলে আপোনালোকে দিনত তিনিবাৰ চাৰিবাৰকৈ পানী মাৰিব, এইখিনি কৰিব আপোনালোকৰ বেমাৰ নহয়। আৰু ভেকচিন পাৰিলে যদি আপোনালোকৰ যদি ভেকচিন বুলি কথা নাই, যদি বেমাৰটো চাফ চিকুণে মেইন, চাফ চিকুণতাকৈ যদি আপোনালোকে ৰাখে ফাৰ্মখন ক্লিন, গোন্ধ চোন্ধ নোলোৱাকৈ একদম পূৰা ৰেগুলাৰ, যদি আপোনালোকে মই কোৱা কথাখিনি যদি ফ'ল' কৰে, পটাচৰে যদি গা ধুৱাই, ব্লিচিং পাউডাৰ যদি চাৰিও চাইডে ছটিয়াই, য'ত মূলমূত্ৰখিনি যি নলিয়ে যায় তাতে যদি ব্লিচিং পাউডাৰ চূণ তুন যদি ছটিয়াই, এইটো বেমাৰ অহাৰ সম্ভাৱনা বহুত কম, 98% কম। আৰু পাৰিলে আপোনালোকে ভেকচিন দিব, চুৱাইন ফ্লুৰ ভেকচিনটো দি ল'ব, যদি কোনোবাই দিয়াও নাই এতিয়া দি ল'ব চুৱাইন ফ্লুৰ ভেকচিনটো। মই কিন্তু প্ৰথমলৈকে দিয়া নাই, মোৰ এই তিনিজনী গাভিনী হৈ আছে, এইজনী গাভিনী এই তাতে এজনী শুই আছে, এইজনী গাভিনী হয়, মই দিয়া নাই বাৰু, চাফ চিকুণতা কৰি ৰাখি আছোঁ, কি হয় ভগৱানে নাজানো কি কৰে। একো নহ'লে হ'ল, আপোনালোকে আশীৰ্বাদ কৰিব যাতে একো নহয় গৰমৰ দিনকেইটা, মানে এই দুই মাহ যদি কিবাকৈ যায় আৰু ধৰ থাকিব আৰু, একো নহয়, আশীৰ্বাদ কৰিব আপোনালোকে যাতে ভালে কুশলে থাকে ইহঁত। যিমান পাৰোঁ মই চেষ্টা কৰি আছোঁ ফাৰ্মখন চাফ চিকুণ কৰি ৰাখিবলৈ। আৰু লগতে মই এইফালে আৰু এটা কথা কওঁ, আপোনালোকে পাৰিলে অলপ নেপিয়াৰ ঘাঁহ লগাই ল'ব, এয়া মোৰ নেপিয়াৰ ঘাঁহ, মই ছাগলীকো দিওঁ, ছাগলী আছে আৰু গাহৰিকো মই দিনৰ ভাগত সিহঁতক ঘাঁহ হিচাপত দি দিওঁ। মানে কি আৰু, সিহঁতে খালী থাকে না দিনৰ টাইমত, দিনৰ টাইমত মই সিহঁতক খালী থাকিব নিদিওঁ, এনেকৈ কলপাত বা এই নেপিয়াৰ ঘাঁহটো ধুনীয়াকৈ সিহঁতক কাটি কিনে খুৱাওঁ। লগতে মই বন্ধুসকলক দেখুৱাব লৈছোঁ, মই অলপ খেতি কৰিছিলোঁ ইয়াৰ নেচেৰা জলকীয়া, এইবোৰ বস্তাত ৰোপণ কৰিছিলোঁ, জলকীয়া লাগিছে ইয়াত, এইবিলাক জ্বলা। লগতে নতুনকৈ মই ছাগলী গঁৰাল এটা নিৰ্মাণ কৰিছোঁ, বেছি ডাঙৰ নহয়, সৰু ছাগলী গঁৰালটো নিৰ্মাণ কৰিছোঁ। মই মাটিৰ পৰা দুফুট ওখ ৰাখিছোঁ যাতে তলৰ মলমূত্ৰখিনি, সিহঁতৰ যিটো মলমূত্ৰ হয় সেইটো চাফা কৰি আনিব পাৰোঁ ধুনীয়াকৈ, তলৰ ফালে খালি ৰাখিছোঁ এইকেইটা ছাগলী। ইয়াতে আপোনাৰ চাৰিটা আছে ছাগলী, তাৰ পোৱালি আছে আপোনাৰ চাৰিটা পোৱালি আছে, এয়া ধুনীয়াকৈ ৰাখিছোঁ। এনেকৈ আপোনালোকে ছাগলী যদি ৰাখে এনেকৈ আপোনালোকে হেৰি কৰি দিব গঁৰালটো, তামোলেও দিব পাৰে বা আপোনাৰ তক্তাও দিব পাৰে ওপৰত, ধুনীয়াকৈ পাৰি কিনে দিলে ছাগলীবিলাক থাকি আৰাম পায়, বেমাৰ আজাৰ খুব কম হয়, বিভিন্ন ধৰণৰ ধৰ হেৰিৰ পৰা, ছালৰ বেমাৰৰ পৰা বা যিকোনো বেমাৰৰ পৰা মানে হাত সাৰি থাকিব পাৰে যদি আপোনালোকে এনেকৈ চাঙত ৰাখিব পাৰে। এনেকৈ মই ৰাখিছোঁ, নতুনকৈ এইটো বনাইছোঁ, এইবিলাক কামত ব্যস্ত হৈ থকাৰ কাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ একচুৱেলি। এইবিলাক যদি এনেকৈ এখন দৰ্জা, বন্ধুসকল যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু
ছাবস্ক্রাইব কৰিব নাপাহৰিব। আজিলৈ ধন্যবাদ। এনেকুৱা আগন্তুক ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।